আৰম্ভ কৰিলোঁ 2023 বৰ্ষৰ শেষৰটো ভিডিঅ' বনোৱা, য'ত আমি ধান বস্তাত ভৰাই বস্তা গাড়ীত ভৰাই লৈ গৈছিলোঁ মামাহঁতৰ ঘৰলৈ। কাৰণ মৰণা মৰা ধানখিনি ৰ'দত দিব লাগে। ইয়াত ধানখিনি লৈ অহাৰ কাৰণটো এইটোৱে যে আমাৰ ঘৰত ধান মেলি দিয়াৰ কাৰণে উচিত ঠাই নাই। আৰু অন্য এটা কাৰণ হৈছে যে ইয়াত ডিষ্টাৰ্ব দিবলগীয়া কোনো নাই, লাইক ছাগলী। আৰু আমি লাগি গ'লোঁ কাম কৰা। আজি লৈ অহা ধানখিনি মেলি দিয়াৰ আগতে আমাৰ প্ৰথম কাম হৈছে আগৰ ধানখিনি কচাই পেলাই বস্তাত ভৰোৱা। এতিয়া ঘৰৰ পৰা লৈ অহা ধানখিনি ওপৰত উঠাই আছোঁ আৰু এনেকৈ ওপৰৰ পৰা নামতে শুকোৱা ধানখিনি তললৈ নমাইও আছোঁ। তাৰপিছত আহি গ'লোঁ মামাহঁতৰ ঘৰলৈকে ভাত খাবৰ কাৰণে, কাৰণ 31 ডিচেম্বৰৰ খানাটো মামাহঁতৰ তাতে নিমন্ত্ৰণ আছিল। তাৰপিছত পুনৰ আহিলোঁ ধানখিনিৰ ওচৰলৈকে। দেউতা আৰু মই লাগি গ'লোঁ ধানখিনি একগত কৰি তিৰপল ঢাকন দিয়া, কাৰণ নিয়ৰ পৰা এটা বেয়া হৈ যায়গৈ, কাম শেষ কৰালৈকে আন্ধাৰে হ'ল। আৰু এনেকৈ গুচি গ'ল মোৰ 2023 বৰ্ষৰ শেষৰটো দিনৰ ভাগটো। বাকী এতিয়া ৰাতিৰ ভাগটো 31 ডিচেম্বৰ বুলি ক'লেতো খানা থাকেই, তো সেনেকৈ খানা আমাৰো আছে। তৈয়া খানাৰ কাৰণে লৈ ল'লোঁ চাউল, এতিয়া গৈ আছোঁ পেহীহঁতৰ ঘৰত, কাৰণ আজি খানাটো আমাৰ পেহীহঁতৰ ঘৰত আছে। এতিয়া মই চাউলখিনি লৈ গৈ আছোঁ, দাদাহঁতে কৈছে মাংস আৰু মাছ আনিবৰ কাৰণে। আহি পালোঁ পেহীহঁতৰ ঘৰত, এতিয়া বনাই আছে, ইয়াতে দালি বহাই দিছে চাগে। আৰু আহি পোৱাৰ লগে লগে এইফালে চাহো সাজি ৰৈ গ'ল। তো মানে এটা কথা মানে প্ৰায় খানাতে হয়, মানে খাই খানাটো খাব গেলোঁ, ধৰ খাব যোৱাৰ পিছত মানে কিছুমান বস্তু পাহৰা যায়। তো সেনেকৈ আমাৰো পাহৰা গৈছে, ঢুকুলাটো পাহৰা গৈছে ভাত কৰাৰ কাৰণে, আৰু ভাত কৰাৰ যোনখন নেটখান নেটখান পাহৰা গৈছে। তো সেইখিনি নিয়াৰ কাৰণে আহিছোঁ, লগতে আমাক খৰিও নিব দিছে অকণমান বেছিকৈ। তো এতিয়া গোটেইখিনি আমি নিম গাইজ, গাইজ ইয়াতে পুৰা ঘূৰি আছে গাইজ, এইবিলাক মাংস মাছ আনাৰ নামত খুললা, এইবাৰ আৰু চানবক্স আনাৰ নামত ঘূৰিব পুৰা নাজান। মই নাজাওঁ, যা স্কুটিখন লৈ যাওঁ। ঐ চাই পাই দি বোলো ঘূৰিয়ে আছে মোক ভাল নালাগে, এনেও ভাল নালাগে দেই, পুৰা গাইজ ঘূৰি আছে। মই গাইজ চাইকেল লৈ কি আনি আছো, কত ঘূৰি আছো, তাতে মাংসৰ দোকানত ইনকে ধিয়াই আছে এক ঘণ্টা মান। মই কত বহু নালাগে, চিন্তা নধৰে একদম খানা নাকি সৰু। তো তোমাৰ নামটো কৈ দিয়া, অ বঢ়িয়া বঢ়িয়া বঢ়িয়া। আৰু তাৰে তাৰে পিছততো কৈ আছে, তাৰে পিছত সৰু তুমি, আহা তোমাৰ নামটো কৈ দিয়া, এনেকে দিয়া এনেকে নাই দাঁত কেইটা নাই খাইছ। বাকী তুমি আহা, এয়া আমাৰ ভাল গপ নহয় গাইছ, ইয়াৰ নামটো কিছু সময় ঘূৰি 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 ইহঁতে বক্স লৈ আহিলে, ঘূৰি আমাৰ দেউতাই খেল পাৰিছে চোৰ পুলিচ, কিন্তু অলপ কিন্তু অলপ বেলেগ ধৰণৰ চোৰ পুলিচ, য'ত চোৰৰো পইচা থাকে, পুলিচৰো পইচা থাকে, আৰু অফিচাৰৰো পইচা থাকে, তিনিজন আমাৰ ব্যক্তি নলাই হৈ পাৰিছো নেকি। এইকাৰণে ভিডিঅ' নাবানাং, মানে চোৰ পুলিচৰ যোনটো সংখ্যা আছে সেইটো নাজানব, মানে এই যেনেকে চোৰক ধৰাৰ লগে লগে পুলিচে পইচা পাব সেইটো ইয়াতে নাজানে, সেইকাৰণে চবকে পইচা দিয়া গৈছে যাতে ইহঁতৰ প্লাছ মাইনাছটো শুদ্ধ হয়। আৰু এইফালে পেয়া আৰু বৰমাই ৰান্ধনিৰ ওপৰত আছে, আৰু দেউতাই এইফালে চালাদৰ কাৰণে বস্তু চেলাই আছে, আৰু বৰদেউতাই এইফালে ৰঙালাও চেলাই আছে মাছৰ আঞ্জাৰ কাৰণে। ফাইনেলি গাইজ আমি বহি গ'লোঁ ভাত খাবৰ কাৰণে অৱশেষত, আৰু প্ৰথম যাবলৈ আমাক খাব দিছে, মানে চানা কেইটা খাব দিছে, যদিও আমি চানা নহয় তথাপিও আৰু মানে খাব দিছে যিহেতুকে খাই লওঁ, ভকো লাগছি। আৰু আমাৰ খানাৰ প্ৰথমতে দিছে এইফালে দালি ভাত চালাদ আৰু মুৰিঘণ্টা, আৰু উচকে বাদ ইয়ে মেইন বুলি ক'লে এইকেইটাই হয়, এইটো মাছৰ লগত ৰঙালাও আৰু এইফালে লোকেল মুৰ্গী। দে গাইজ খাওঁ দে আৰু, আপোনালোকে থাকক। গাইজ আমাৰ নতুন বছৰ পৰ্ব আৰু প্ৰায় 25 মিনিট আছে, অ'কে। তো আমাৰ আমাৰ ইয়াতে নামচৰা সামৰণি মানিলোঁ,
Bagi ini kau ikut 2023 baru kau aktris Desember atau din nanti disuruh ini. Bagi awal kali pura nonton masuk kalau ke Happy New Year. Bagi nonton video ibu. Terima kasih.